নমস্কাৰ প্ৰিয় কবিবৃন্দ, আপোনালোক সকলোকে আন্তৰিক শুভেচ্ছা আৰু কৃতজ্ঞতা জনাই মই ঊষা গগৈয়ে পাঠ কৰিবলৈ লৈছোঁ মোৰ এটি স্বৰচিত কবিতা সৰুৱালীৰ নিৰ্জনতা। ৰহ দিয়া পথাৰখনত বিচাৰি চলাথ কৰিলোঁ ৰবাব আৰু কণজলকীয়াৰ মচমচীয়া গোন্ধ। ডিঙি মেলি নেদেখিলোঁ ঢাপলি মেলা হাঁহিৰ জাক, য'ত আমাৰ হাঁহিবোৰ এৰি আহিলোঁ। ৰহ দিয়া পথাৰখন থিয় দি থাকে নিজানে নিতালে। এখনীয়া কাচিৰ ধাননি ডৰাত বনগীত নহয়, এটি মালিতাই বগাই ফুৰে। এতিয়া সকলোতে লাগীৰ মাত, এলাগীৰ বিননি বতাহে উৰুৱাই। চম্পাৱতীক চাবলৈ ৰূপ কোঁৱৰ নাহে, চম্পাৱতীৰ ভনীয়েকৰ অজগৰে সকলোকে গিলি থলে। সপোন কোঁৱৰৰ সপোনবোৰে নানাচে বিৰিয়াৰ ভাজত। গুটি ধান খাবলৈ বতা চৰাই নাহে, আহে শুৰপোক আৰু কাকতি ফৰিং। পকা ধানৰ মাজে মাজে সৰুৱালীৰ গীত নোজোৰে গৰখীয়াই। লেচেৰিবোৰ পৰি ৰয় শুকান নৰাণী ডৰাত। দুপৰৰ জাকৰোৱা হাঁহিবোৰ কতে বা হেৰালে, হেৰালে উকিবোৰ, হেৰালে সন্ধিয়াৰ বুলনি। ৰহ দিয়া পথাৰখনত বিচাৰি নাপালোঁ জাকৰোৱা হাঁহি, নাপালোঁ ৰবাবৰ গোন্ধ, পালোঁ মাথো সৰুৱালীৰ নিৰ্জনতা আৰু বুকুলৈ উজাই অহা এক অনামী শোক। ধন্যবাদ।